হেল্ল' এভৰিওৱান, জব এডুকেশ্যন চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। ইতিমধ্যে বহুত ভাল খবৰ, 635টা পদৰ এপ্লাই আৰম্ভ হ'ল, অৰ্থাৎ পৰহিৰ পৰা এপ্লাই হৈছে। আৰু যিহেতু বহুতে গম নাপায় আৰু যিটো আপোনালোকৰ মাজত ভিডিঅ' বনোৱা হৈছিলে, 635টা পদৰ কাৰণে নিশ্চিতৰূপে এপ্লাই পদ আৰম্ভ হ'ব আৰু অসমৰ ল'ৰা ছোৱালী বহুতে এপ্লাই কৰিব পাৰিব। তো বহুতে ভাল খবৰ, ইতিমধ্যে কালি পৰহিৰ পৰা আপোনালোকৰ অনলাইন প্ৰক্ৰিয়াটো ষ্টাৰ্ট হ'ল। আৰু কি কি লাগিব আপোনালোকৰ কোৱালিফিকেশ্যন, লগতে আপোনালোকৰ যিখিনি এপ্লিকেশ্যন ফিজ হয়, সকলোখিনি ডিটেইলছত আপোনালোকৰ মাজত আলোচনা কৰোঁ। বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। লগতে আপোনালোকে যদি চেনেলটোলৈ প্ৰথমবাৰ ভিজিট কৰিছে, নিশ্চয় ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন অল কৰি থ'ব সকলোখিনি আপডেট গম পাই থাকিব কাৰণে। আৰু আমাৰ ছেকেণ্ড চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'ব, তাত সকলোবিলাক ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ খবৰ আপোনালোকে গম পাই থাকিব। আৰু ইতিমধ্যে IBPS ক্লাৰ্ক ৰিকুৱাৰমেণ্ট 2022 আপোনালোকক কৈছিলোঁ, যিটো কমন ৰিকুৱাৰমেণ্ট বুলি এটা আহিব। আৰু সেই তাত বিভিন্ন ধৰণৰ নিযুক্তি ওলাব 635টা পদৰ কাৰণে, আৰু অসমৰ কাৰণেও ভাগ কৰি থৈছে। বিভিন্ন বেংকৰ কাৰণে ওলাইছে, কি কি বেংকৰ কাৰণে ওলাইছে আপোনালোকৰ মাজত আলোচনা কৰিম একেটা পদৰ কাৰণে। যেনেকৈ আসাম ডাইৰেক্ট ৰিকুৱাৰমেণ্ট বিভিন্ন ধৰণৰ পদ ওলাইছে, তাত বিভিন্ন সংখ্যক পদৰ নিযুক্তি আছে। ঠিক তেনেদৰে IBPSৰো অধিক সংখ্যক বেংকৰ পদ আছে, আৰু তাত আপোনালোকে নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব। আৰু 635টা পদ আছে, আৰু তাৰ ভিতৰত আমাৰ অসমৰ কাৰণে কিমান আছে আলোচনা কৰোঁ, আৰু কি কি কোৱালিফিকেশ্যন লাগিব সকলোখিনি সবিশেষ চাওঁ। আৰু বেংকৰ যিটো কেৰাণী পদ হয়, ক্লাৰ্ক মানে আপোনালোকে জানে কেৰাণী পদ হয়, আৰু সেই কেৰাণী পদৰ কাৰণে 157টা আমাৰ অসমৰ কাৰণে আছে পোষ্ট। আৰু IBPS ক্লাৰ্ক ভেকেঞ্চি ইন আসামৰ কাৰণে অল টোটেল আছে কিমান, 157। আৰু বেংক ৱাইজ ভেকেঞ্চি সকলো বেংকৰ কাৰণে, বেংক ৱাইজ ভেকেঞ্চিবিলাক দিছে, বেংক অফ ইণ্ডিয়াৰ কাৰণে 2টা আৰু কানাড়া বেংকৰ কাৰণে 2টা, চেণ্ট্ৰেল বেংকৰ কাৰণে ইয়াত 97টা দেখুৱাইছে, আৰু পঞ্জাৱ এণ্ড চীন বেংকৰ কাৰণে 2টা পদ, আৰু লগতে পঞ্জাব নেশ্যনেল বেংকৰ কাৰণে 26টা, আৰু UCO বেংকৰ কাৰণে 20টা, অৰ্থাৎ 20টা, আৰু ইউনিয়ন বেংক অফ ইণ্ডিয়াৰ কাৰণে 8টা। অল টোটেল আমাৰ অসমৰ কাৰণে দিছে, ইয়াত অল টোটেল দিছে 157টা আমাৰ অসমৰ কাৰণে অল টোটেল দিছে। আৰু বেংক ৱাইজত ভেকেঞ্চি আছে, আপোনালোকে নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি আপোনালোকক লাগিব, লগতে আপোনালোকে এই পদকেইটাত এপ্লাই কৰিবৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি লাগিব, ডিগ্ৰী পাছ লাগিব, অৰ্থাৎ গ্ৰেজুৱেশ্যন হ'ব লাগিব আপোনালোকে। আৰু লগতে দ্য কেণ্ডিডেট মাষ্ট প্ৰচেছ ভেলিড মাৰ্কশ্বিট, ডিগ্ৰী চাৰ্টিফিকেট ডেট হি চি ইজ এ গ্ৰেজুৱেট অন দ্য ডে হি চি ৰেজিষ্টাৰ্ড এণ্ড ইণ্ডিকেট দ্য পাৰ্চেণ্টেজ অফ মাৰ্ক অবটেইন ইন গ্ৰেজুৱেশ্যন হুৱাইল ৰেজিষ্টাৰিং অনলাইন। আৰু লগতে আপোনালোকে গ্ৰেজুৱেশ্যনটো কমপ্লিট হ'ব লাগিব, আৰু লগতে কম্পিউটাৰ লিটাৰেচি, কম্পিউটাৰ আপোনালোকৰ চাৰ্টিফিকেট থাকিব লাগিব, অৰ্থাৎ ডিপ্ল'মা অথবা ডিগ্ৰী হ'ব লাগিব। আৰু যিটো আপোনালোকৰ হয়, নিশ্চিতৰূপে আপোনালোকে কম্পিউটাৰ যদি লৈ থৈছে, অৰ্থাৎ চাৰ্টিফিকেট আছে, নিশ্চিতৰূপে এপ্লাই কৰিব পাৰিব। আৰু প্ৰফেচিয়েঞ্চি ইন দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট, আৰু অসমৰ যিটো আপোনালোকে লেংগুৱেজ হয় জানে, নিশ্চিতৰূপে প্ৰফেচিয়েঞ্চি ইন দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য ষ্টেট ইয়াত আলোচনা কৰি দিলে। আৰু যিখিনি চিলেবাছ আছে সকলো ডিটেইলছত আলোচনা কৰা হ'ল, চাওক আপোনালোকে ভাল ধৰণে। আৰু তাৰ লগতে আপোনালোকৰ এজ লিমিটটো আলোচনা কৰিলোঁ, এজ লিমিটটো 20ৰ পৰা 28লৈকে দিছে, 1 জুলাই 2022 ইয়াত আলোচনা কৰি দিছে। আৰু লগতে কেণ্ডিডেট শ্বুড বি বৰ্ণ বিটুইন 2 জুলাই 1994 টু 1 জুলাই 2002 বাৰ্থ ডেট ইনক্লুচিভ ইয়াত আলোচনা কৰি দিছে। আপোনালোকে নিশ্চিতৰূপে গম পাইছে, এপ্লাই কৰিব পাৰিব। আৰু এজ ৰিলেক্সেশ্যন কেটেগৰি ৱাইজ এজ ৰিলেক্সেশ্যন দিছে, আৰু যিখিনি শ্বেডিউল কাষ্টৰ হয়, শ্বেডিউল ট্ৰাইব হয়, 5 ইয়াৰ্ছ এজ ৰিলেক্সেশ্যন দিছে। আৰু OBC কাৰণে নন ক্ৰিমি লেয়াৰ, অৰ্থাৎ 3 বছৰ, আৰু পাৰ্চন উইথ ডিচেবিলিটি অৰ্থাৎ PWD কেণ্ডিডেটৰ কাৰণে 10 ইয়াৰ্ছ দিছে, অৰ্থাৎ 10 বছৰ কাৰণে দিছে এজ ৰিলেক্সেশ্যনটো। ফিজটো ইয়াত আলোচনা কৰি দিছে, SC ST PWD কাৰণে EXSMৰ কাৰণে 175K ল'ব, আৰু ইনক্লুচিভ অফ GST। আৰু অৰ্ডাৰ ৰেচ 850, অৰ্থাৎ যিসকল অৰ্ডাৰ যেনে OBC হয় তেওঁলোকে দিব লাগিব 850। আৰু বহুত হয়, কাৰণ বেংকৰ চেক্টৰ যিবিলাক জব ওলায় সেইবিলাক নিশ্চিতৰূপে বেছি পইচা পে'মেণ্টটো দিব লাগে, তাৰ বাবে আপোনালোকে চিন্তা কৰিব নালাগে। কাৰণ আপোনালোকে যদি গ্ৰেজুৱেশ্যন পাছ কৰিছে, নিশ্চয় পদটোত এপ্লাই কৰিব পাৰিব, আৰু এই পদটোত এপ্লাই কৰাৰ পাছত আপোনালোকে ভালকৈ জবটো দিব পাৰিব, আৰু এক্সামটো নিশ্চিতৰূপে সোনকালে হ'ব। আৰু এক্সাম চেণ্টাৰখিনি দি দিছে, আৰু যিটো প্ৰিলিমিনাৰী এক্সামটো হ'ব ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰ, আৰু মেইন এক্সামটো হ'ব গুৱাহাটী এণ্ড শিলচৰত হ'ব, অৰ্থাৎ 2টা এক্সাম হ'ব, প্ৰিলিমিনাৰী এক্সাম আৰু লগতে মেইন এক্সাম, অৰ্থাৎ ফাৰ্ষ্ট আপোনালোকে দিব লাগিব প্ৰিলিমিনাৰী এক্সাম আৰু লগতে মেইন এক্সামটো তাৰ পাছত দিব লাগিব। আৰু ইতিমধ্যে ষ্টাৰ্টিং ডেটটো দি দিছে, 1 জুলাইৰ পৰা আৰম্ভ হৈছে, আৰু লাষ্ট ডেটটো দিছে আপোনালোকৰ 21 জুলাইত আপোনালোকৰ লাষ্ট ডেট হ'ব। আৰু যিটো আগষ্টতে আপোনালোকৰ ডাউনলোড কৰিব দিব কল লেটাৰটো, আৰু ডেট ফৰ কণ্টাক্ট PET, আৰু যিটো আপোনালোকৰ প্ৰি এণ্ট্ৰি টেষ্ট হ'ব, অৰ্থাৎ ডেট ফৰ কণ্টাক্ট হ'ব আগষ্ট 2020, আৰু ডেট অফ ডাউনলোড কল লেটাৰ প্ৰিলিমছ এক্সাম আপোনালোকৰ আগষ্টতে হ'ব এক্সামটো। আৰু যিটো আপোনালোকৰ যিখিনি এক্সামৰ সবিশেষ ইনফৰ্মেশ্যন আহি থাকিব, আমাৰ চেনেলটোৰ সকলোবিলাক ইনফৰ্মেশ্যন পাই থাকিব, আৰু সেইবাবে ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যন অল কৰি থ'ব।